নমস্কাৰ সৈতে আপোনালোকে এনিভাৰত ষ্টুডিঅ'ত মই পিংকি কোভিড মহামাৰীত ত্ৰস্তমান সমগ্ৰ বিশ্ব কোভিড মহামাৰীয়ে অকালতে কাঢ়ি নিলে বহু লোকৰ আত্মীয় স্বজন পুনৰ আহি আছে কোভিডৰ তৃতীয়টো ঢৌ অধিক ভয়ানক কোভিডৰ তৃতীয় ঢৌক লৈ আপুনি বাৰু চিন্তিত নেকি কোভিডক লৈ এতিয়াৰ চিন্তাৰ কোনো কাৰণ নাই কোভিডৰ বিৰুদ্ধে ব্ৰহ্মাস্ত্ৰ হ'ব জাৰাৰাকুছু কৰোণাত 75% বৃদ্ধিৰ ক্ষমতাক বাধা দিব জাৰাৰাকুছুৰ এটা অণুৱে কৰোণাৰ বিৰুদ্ধে মূল অস্ত্ৰ হ'ব জাৰাৰাকুছুৰ বিষ পিছে কি এই জাৰাৰাকুছু চাওঁহক আমাৰ এই বিশেষ প্ৰতিবেদনত কোভিডৰ বিৰুদ্ধে এইবাৰ জাৰাৰাকুছু কৰোণা ভাইৰাছৰ বিৰুদ্ধে প্ৰধান অস্ত্ৰ সাপৰ বিষ কৰোণাৰ 75% বৃদ্ধিৰ ক্ষমতাত বাধা দিব পাৰে জাৰাৰাকুছুৰ এটা অণুৱে কৰোণা মহামাৰীয়ে ননৰ ৰূপ লৈ যোৱা দুটা বছৰে বিশ্ববাসীক চুৰুলা কৰাৰ সময়ছোৱাতে ব্ৰাজিলৰ গৱেষকৰ দল এটাই বিশ্ববাসীৰ বাবে কঢ়িয়াই আনিছে এটি সুখবৰ গৱেষকৰ দলটোৱে প্ৰকাশ কৰে যে কৰোণা ভাইৰাছৰ বিৰুদ্ধে যুঁজা যুঁজত সাপৰ বিষ হ'ব পাৰে এক প্ৰধান অস্ত্ৰ উপকূলীয় আটলাণ্টিক বনাঞ্চলত বাস কৰা জাৰাৰাকুছু নামৰ সাপ হ'ব পাৰে কৰোণাৰ বিৰুদ্ধে যুঁজিবলৈ ব্ৰহ্মাস্ত্ৰ নতুন অধ্যয়নত দাবী কৰা হৈছে যে জাৰাৰাকুছু পিট ভাইপাৰৰ দ্বাৰা উৎপাদিত বিষৰ এটা অণুৱে কৰোণা ভাইৰাছৰ 75% বৃদ্ধি কৰাৰ ক্ষমতাক বাধা দিয়ে বান্দৰৰ ওপৰত কৰা পৰীক্ষাৰ ফলাফলৰ ওপৰত ভিত্তি কৰি উক্ত সম্ভাৱনাত উপস্থিত হয় গৱেষকৰ দলটো মানৱ কোষত পদাৰ্থটো পৰীক্ষা কৰাৰ সম্ভাৱনা আছে যদিও কোনো সময়সীমা দিয়া নাই গৱেষকৰ দলটোৱে বেক্টেৰিয়াৰ অধিক গুণাগুণৰ বাবে জনাজাত জাৰাৰাকুছুৰ বিষৰ পৰা বিজ্ঞানীসকলে কোভিড-19 শ্ৰেষ্ঠ ভাইৰাছৰ সৈতে যুঁজিবলৈ ঔষধ প্ৰস্তুত কৰাৰ দিশত এক সম্ভাৱ্য প্ৰথম পদক্ষেপ হিচাপে বিবেচিত হ'ব পাৰে নিউজ ডেস্ক ৰিপৰ্ট এনি ভাৰত